স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল শহী এডুকেশনাল লৈ। এইটো ভিডিওত মই আপোনালোকৰ মাজত লৈ আহিছো এখন বিশেষ নোটিশ তথা জাননী যিখন প্রকাশ পাইছে 25 জুন 2022 তারিখে। আৰু এই নোটিশখন প্রকাশ কৰিছে ন্যাশনাল টেস্টিং এজেন্সি অর্থাৎ NTA দ্বারা প্রকাশিত হৈছে। আর নোটিশখনত কি কৈছে এতিয়া আমি ভিডিওটোত বিতংভাবে আলোচনা করিম। ইয়াত কি কৈছে, সাবজেক্টটো কি দিছে, এক্সামিনেশন ডেটস ফর UGC নেট December 2021 and June 2022 মার্চ সাইকেল, অর্থাৎ পরীক্ষার জাননী দিছে UGC নেট December 2021 আর June 2022 মার্চ সাইকেলর। ইয়াত কি কৈছে, দ্য ডেটস ফর দ্য কন্ডাক্ট অফ এক্সামিনেশন ফর UGC নেট December 2021 and June 2022 মার্চ সাইকেল হ্যাভ নাও বিন ফাইনালাইজ, অর্থাৎ ডেট ঘোষণা করা তথা ফিক্স করা হয়েছে যে কোনটো ডেটত পরীক্ষাটো অনুষ্ঠিত হব। আর ইয়াত কি কৈছে, দ্য ফাইনালাইজড ডেটস ফর দ্য এক্সামিনেশন আর এস ফলোস, ফাইনালাইজ ডেটবোৰ তলত দিয়া হৈছে। তলত কি দিছে, এক্সামিনেশন দি আছে UGC নেট December 2021 যিটো আছিল সেইটো পৰীক্ষা হ'ব 8, 9, 11, 12 জুলাই 2022 চন, আৰু জুনৰ যিটো June 2022 মাৰ্চ চাইকেল যিটো আছিল জুনৰ 2022 যিটো আছিল ইহঁতৰ পৰীক্ষা 12, 13, 14 আগষ্ট 2022 চন তাৰিখে অনুষ্ঠিত হ'ব। আৰু ইয়াত কি কৈছে, দ্য ডিটেইলছ ডেট শ্বীট উইল বি আপলোড চুন, আৰু ডিটেইলছ ডেটবোৰ অফিচিয়েল ৱেবছাইট যিটো আছে NTA ইয়াত প্ৰকাশ কৰা হ'ব। আৰু ইয়াত কি কৈছে, কেণ্ডিডেটছ আৰ এডভাইচ টু ৰেগুলাৰলি ভিজিট NTA ৱেবছাইট, যিটো NTA নেশ্যনেল টেষ্টিং এজেঞ্চিৰ যিটো ৱেবছাইট আছে অফিচিয়েল www.nta.ac.in আৰু UGC.NTA.NIC-ত গৈ লেটেষ্ট, অৰ্থাৎ কোনো ধৰণৰ যদি খবৰ আছে সেইটো চাব কৈছে পৰীক্ষাৰ বাবে। আৰু ধৰক কোনো ধৰণৰ যদি কোৱাৰিজ তথা ক্লাৰিফিকেশ্যন লাগে কেণ্ডিডেট তথা প্ৰাৰ্থীসকলক, তেখেতসকলে কল কৰিব কৈছে NTA হেল্প ডেস্ক নম্বৰ 011-40-75-9000 অৰ ৰাইট টু দ্য NTA@UGC.NET@NTA.NIC.IN, অর্থাৎ এই ইমেইলত কিবা যদি সুধিবলগীয়া থাকে সুধিব পাৰে, বা এইটো ফোন নম্বৰত কল কৰি তেখেতসকলে কিবা জানিবলগীয়া থাকে জানিব পাৰে। আৰু এইখন ছিনিয়ৰ ডিৰেক্টৰ অফ এক্সাম UGC NTA-ৰ পৰা প্ৰকাশ কৰিছে। আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল, ভিডিঅ'টো চাই কেনে পালে জনাব, যদি ভাল পাইছে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাক পাই থাকিবলৈ। ধন্যবাদ।